বন্ধু অকল আজি বহুত দিনৰ মূৰত আজি ভিডিঅ' এটা বনাব ওলাইছোঁ। আশা কৰোঁ ভিডিঅ'টো ভালেই পাব চাগে, কাৰণ জানিবলগীয়া ভিডিঅ'টো হয়তো জানিবলগীয়া টপিকছৰ ওপৰত বনাইছোঁ ভিডিঅ'টো। মানে গাহৰি এটা যেতিয়া মানে হিটত আহে তাৰ লক্ষণবোৰ কেনেকুৱা হয় তো তাকে দেখাবলৈ মই এই ভিডিঅ'টো বনাইছোঁ। দুটাও দুয়োটাই গিল্ট হয়, দুয়োটাও হিটত আহিছে। এইজনী আজি দুদিনমান হিটত আহি যোৱা হৈ গ'ল, তাৰ মই মিটিং কৰোৱা নাই যিহেতু ফাৰ্ষ্ট টাইম হয়। আৰু এই ছেকেণ্ডজনী আজি হিটত আহিছে আৰু তাৰ লক্ষণবোৰ দেখিছে আপোনালোকে কেনেকুৱা কৰে। আৰু তিনি নম্বৰ হেৰিত তিনি নম্বৰ যেতিয়া হিটত আহিব তেতিয়া মই সিহঁতক মিটিং কৰোৱাই দিম বাচ্চা ডেলিভাৰীৰ কাৰণে। বন্ধুসকল এইকেইটা গিল্ট হয়। কেমেৰাত অলপ সৰু সৰু দেখিব পাব পাৰে, প্ৰায় সিহঁতৰ ৱেইট এতিয়া বৰ্তমান 70ৰ ওচৰা ওচৰি হৈ যাব। তো নেক্সট সিহঁতৰ তিনি নম্বৰ যেতিয়া হিট আহিব তেতিয়া মই সিহঁতৰ ৱেইট 80ৰ ওচৰা ওচৰি হৈ যাব, 80 হ'ব লাগে। হ'ব বন্ধুসকল ভিডিঅ'টো আজি ইমানেই। যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইকটো কৰিব আৰু কমেণ্ট কৰিব কিছুমান যদি মোৰ ভুল হৈছে আৰু কিছুমান আপোনালোকৰ কেনে পায় সেইটোৰ বিষয়েও ক'ব। তো বৰ্তমান ভিডিঅ'টো ইমানেই বন্ধুসকল।